हेलो गाइस आपना लोग सकलो के मोर नतुन एटा भिडिओ लै स्वागतम जनाइछो आखा करू आपना लोग सकलोए भाल आर मय भाले आसु बर्तमान घर परा अहा आज के दिन मान होल जेहेतु लकडाउन सम्पूर्ण भाबे लकडाउन होय आसे हेतु कारणे तात के दिन मान मा घर बेसिके थाकिबलगे होल आज आहि पेलाय साइसु सक्सुल किमान धुनिया के আমার ফসলটাও ফুলি আছে বহুতই ধুনিয়া লাগিছে আপনাদের বেক ক্যামেরা করেও দেখাম রব আর আজি আপনার মানে একটা একবারে সাধারণ রেসিপি লিছো একটা কঁঠাল আর পিঠাগুড়ির লাডু রেসিপি রেসিপিটির মজালে যাওয়ার আগে মোট যেখানে ফসলকা ফুল কেন কেন ফুলি আছে আপনার দেখাই নল তেন্তে আমি দেরি নকৰি ভিডিওটো মাজলৈ যাওঁ কঁঠাল আৰু পিঠাগুড়ি লাডু বনাবৰ বাবে প্ৰথমতে মই কেইফুটামান কঁঠাল লৈছোঁ আৰু এতিয়া মই কঁঠাল কেইফুটাৰ পৰা গুটিখিনি উলিয়াই ল'ম এনেদৰে মই এফুটা এফুটাকৈ গুটিবিলাক আঁতৰাই লৈছোঁ গুটিখিনি আঁতৰাই পেলাই বেছি কঁঠাল লোৱা নাই মই যিহেতু বেছি লাডু নবনাওঁ অকল এইটো লাডু যিহেতু থৈ দিলে এদিনমান থ'ব পাৰি ফ্ৰিজত থ'লে বেয়া নহয় মই যিহেতু লগালগ খাম সেইটো কাৰণে কমকৈ লৈছোঁ এতিয়া মই আটাইকেইফুটা কঁঠালৰ এনেদৰে গুটি এৰুৱাই ল'লোঁ এয়া চাওক কঁঠালটো অলপ ইয়াতকৈ বেছি পকিলে বেছি ভাল হয় অলপ টান হৈ থাকিলে আমাৰ কঁঠালটো এতিয়া মই মিক্সাৰ বাতি এটা লৈ লৈছোঁ এতিয়া ইয়াতে মই চেনি দিছোঁ চেনি দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি ল'ম আৰু এতিয়া এখন চেকনি লৈছোঁ চেকনিখনত ভালদৰে গ্ৰাইণ্ড কৰি লোৱা কঁঠালখিনি দি ল'ম এইখিনি মই চেকি ৰসখিনি উলিয়াই ল'ম যিহেতু নেচেকিলে ইয়াত গুটি গুটি ৰৈ যাব পাৰে কঁঠালৰ টান টান অংশ সেইটো কাৰণে মই চেপি লৈছোঁ এতিয়া মই পিঠাগুড়িখিনি এখন কেৰাহীত মিক্সিত পিচি লৈছিলোঁ মই পিঠাগুড়িখিনি এতিয়া মই লাহে লাহে ভাজি থাকিম এইখিনি অলপ টাইম ভাজিব লাগিব যিহেতু এটা ফুৰফুৰীয়া গোন্ধ নহালৈকে ভাজি থাকিব লাগিব এতিয়া মই ইয়াত এচামুচ গৰু ঘিউ দি লৈছোঁ গৰু ঘিউ দিলে গোন্ধটো বহুত ধুনীয়া হয় আৰু এতিয়া এনেদৰে ভাজি থাকিম অলপ দেৰি জুইটো মিডিয়াম ফ্লেমত দিছোঁ জুইটো বেছি দি ল'লে মানে জ্বলি যাব তলৰ ফালৰ পৰা এতিয়া লাহে লাহে এনেদৰে ভাজি গৈ আছোঁ এয়া দেখিছে কালাৰটো চেঞ্জ হৈ গৈ আছে এনেদৰে একেবাৰে ৰঙচুৱা পৰালৈকে মই এইখিনি ভাজি ল'ম এতিয়া আমাৰ এইখিনি প্ৰায় ৰঙচুৱা হৈছে এয়া মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ এতিয়া মই পিঠাগুড়িখিনি কাঢ়ি লৈছোঁ যিখিনি মই কঁঠাল পেষ্ট কৰি থৈছিলোঁ সেইখিনিতে দি লৈছোঁ এনেদৰে লাহে লাহে মই কঁঠালৰ পেষ্টখিনিৰ লগত পিঠাগুড়িখিনি মিহলাই ল'ম এতিয়া মিহলাই এটা টান নিচিনা ডো কৰি ল'ম এনেদৰে ডোটো হৈ গ'ল এতিয়া মই এটা এটাকৈ গোল কৰি যাম লাডু কৰি যাম এয়া চাওক এটা হৈছে আৰু এয়া মই এতিয়া দ্বিতীয়টো বনাইছোঁ এনেদৰে মই আটাইকেইটা লাডু বনাই ল'ম
আটাইকেইটা লাডু বনাই লওঁতে পিঠাগুড়িখিনি গৰম হৈ থাকিলে গৰমে গৰমে খাবলৈ বেছি ভাল হয়, সেইটো কাৰণে পিঠাগুড়িখিনি গৰমে গৰমে মই সানি লৈছোঁ। এয়া মোৰ আধা হৈ গ'ল এতিয়া লাডু বনোৱা। এয়া চাওক, আপোনালোকে এনেদৰে খোৱা নাই যদি খাই যাবচোন, বহুতেই ভাল লাগে। এইটো অৱশ্যে এতিয়া নহয়, বহুত পুৰণাৰ ৰেচিপি বুলি ক'লেও বেয়া নহয়। এইটো একেবাৰে আজো ককা আজো আইতাহঁতৰ দিনৰ পৰা এনেদৰে কঁঠাল পকা ছিজনত সকলোৱে খায়। আপোনালোকে খোৱা নাই যদি খাই চাব, আৰু যদি খাইছে কমেণ্ট কৰি মোক জনাব। এতিয়া মোৰ আটাইকেইটা লাডু এনেদৰে বনাই হৈ গ'ল। চাওকচোন কিমান ধুনীয়া লাগিছে, দেখিবলৈও ধুনীয়া, খাবলৈও বিৰাটেই টেষ্টি হয়। দেখিছে এয়া ভিডিঅ'টো চাই বাৰু কেনে লাগিলে? যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি অল কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। তেনেহ'লে এতিয়া আজিলৈ আহোঁ, বাই বাই।